2021 এই দিনটো আটাইতকৈ বেয়া দিন বুলি ক'ব লাগিব কাৰণ সেইদিনা মোৰ আৰু মোৰ মিষ্টাৰৰ প্লাবি'স্লিটলৱৰ্ল্ডৰ আন এটি ব্লগলৈ মই প্লাবিতা আপুনি সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল বৰ্তমান ভাল কিন্তু কিছুদিন আগলৈকে মই এটি ডাঙৰ ধুমুহাৰ মাজেৰে জীৱনটো পাৰ কৰিলোঁ আৰু সেই ধুমুহাটো কি যদি আপোনালোকৰ জানিবৰ ইচ্ছা আছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈ চাওক তেতিয়া আপোনালোকে গম পাব যে সেই ধুমুহাটো কি আছিল গতিকে ব্লগ বেছি দেৰি নকৰোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰি দিওঁ 15 মে 2021 এই দিনটো আটাইতকৈ বেয়া দিন বুলি ক'ব লাগিব কাৰণ সেইদিনা মোৰ আৰু মোৰ মিষ্টাৰৰ কোভিড পজিটিভ ধৰা পৰিছিল কথাটো হ'ল যে 15 মে তাৰিখে আমাৰ যেতিয়া কোভিড টেষ্ট কৰালোঁ আমাৰ পজিটিভ ওলালে কিন্তু তাৰ কিছুদিন আগত মিষ্টাৰে ভেকচিন লৈছিলে আৰু সেই ভেকচিনটো লোৱাৰ 3 দিন তেওঁ কমপ্লিট ঘৰতে আছিলে ক'তো বাহিৰত ওলাই যোৱা নাই কিন্তু তাৰপিছত তেওঁ অফিচ গ'ল আৰু অফিচৰ পৰা অহাৰ পিছত তেওঁ গাটো অকণমান বেয়া লাগিলে আৰু গা যেতিয়া বেয়া লাগিলে মই ভাবিলোঁ হয়তো বেজীৰ কাৰণেও হ'ব পাৰে চ' তেনেকৈ ভাবি আমি ভাবিলোঁ যে সিদিনা তাৰ পিছদিনাও তেওঁ মানে অফিচত নগৈ ঘৰতে ৰেষ্ট লওক কিন্তু তাৰে পিছদিনা আকৌ মোৰ আৰু মানে মোৰ গাটো অকণমান বেছিকৈ বেয়া লাগিবলৈ ধৰিলে প্ৰথমতে গা বিষালে তাৰপিছত মূৰ বিষালে মাথাটো একেবাৰে দাঙিব নোৱাৰা হৈ গ'লোঁ তাৰপিছত অকণমান অকণমান চৰ্দিও লাগিলে আৰু ইমান ঠাণ্ডা লাগিলে যে মই পাতল চুৱেটাৰ এটা উলিয়াই মই পিন্ধি ল'লোঁ আৰু যিদিনা মোৰ গা বেয়া লাগিলে সেইদিনা মিষ্টাৰে আগদিনা ৰেষ্ট লৈ পেলাই পিছদিনা আকৌ অফিচ কণ্টিনিউ কৰিলে কিন্তু অফিচ কণ্টিনিউ কৰিছে যদিও অকণমান অকণমান দুৰ্বলতাটো আছে লক্ষণবোৰ অকণমান অকণমান মিলিও আহিছে আৰু মই যেতিয়া মোৰো গা বেয়া লাগিল মইতো ভেকচিন লোৱা নাই কিন্তু মোৰ যদি গা বেয়া লাগিছে এইটোতো অকণমান বেলেগ হ'ব কথাটো আৰু লাহে লাহে ইমানেই ঠাণ্ডা লাগিল হঠাৎ মোৰ এনেকৈ ঠাণ্ডা লগাটো মই মানে অকণমান ভাবিলোঁ তাৰপিছত যেতিয়া হাজবেণ্ড আহিলে তেওঁ ক'লে যে মোৰ গাটো বহুতেই বেয়া লাগিল চ' এনেকৈ আৰু বেছি দেৰি নকৰি আমি 13 তাৰিখে যেতিয়া আমাৰ বেছি গা বেয়া লাগিল তাৰপিছত 14 তাৰিখে অকণমান ফাৰ্মাচীৰ পৰা মেডিচিন আনি খালোঁ কিন্তু তথাপি মই মোৰ বিষটো ভাল নাপাওঁ চ' 15 তাৰিখে ৰাতিপুৱাই আমি ঘৰৰ লগত আলোচনা কৰি আৰু অফিচৰ বা কোনোবা তেনেকুৱা বন্ধুবৰ্গৰ লগত আলোচনা কৰি পেলাই আমি দুয়োটাই ৰাতিপুৱাই ওলাই গ'লোঁ টেষ্ট কৰিবলৈ কিন্তু আমি দুৰ্ভাগ্য কথা যে আমাৰ পজিটিভ ওলালে আৰু যেতিয়া ক'ভিড টেষ্ট কৰাৰ পিছত আমাৰ যেতিয়া পজিটিভ ওলালে তেতিয়ালৈকে আমাৰ মনটো সিমান বেয়া লগা নাছিলে কিন্তু লাহে লাহে যেতিয়া সকলোৱে গম পালে ঘৰৰ মানুহবোৰে গম পালে ফোন যেতিয়া আহিব ধৰিলে লাহে লাহে কিবা এটা ভয় ভাৱ সোমাই গ'ল আৰু আমি থাকোঁ ভাড়া ঘৰত আমি আমাৰ ঘৰৰ পৰা প্ৰায় 500 কিলোমিটাৰ দূৰত আমাৰ কৰ্মসূত্ৰে আছোঁ চ' পৰিস্থিতিটো এনেকুৱা হৈ পৰিলে যে অকলে আমি দুজন আৰু লগত আমাৰ ল'ৰা থাকে চ' তাক অকলে ৰাখি যদি আমি ৰুমটোত থাকোঁ বহুত বেয়া হৈ যাব পৰিস্থিতিটো চ' সেই ভাবি আমি এটা সিদ্ধান্ত ল'লোঁ যে আমি ইয়াৰ পৰা মানে আমাৰ ভাড়া ঘৰৰ পৰা আমি ঘৰলৈ যাওঁ কিন্তু আমাৰ দেহত শক্তিয়ে নাই তথাপি মানে মনত এটা বল আনি পেলাই আৰু ইফালে ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধও হৈ আছিল কিন্তু তেনেকৈ কিবাকিবি মিলাই আমি দুয়োটাই লগতে আমাৰ ল'ৰা মৃগু আমি 3টা 18 তাৰিখে আমি ঘৰলৈ গুচি গ'লোঁ তাতে মই মোৰ মা মোৰ ভণ্টি মোৰ ভাইটি লগতে আমাৰ মামা আৰু মোৰ হাজবেণ্ডৰ আপুনি সকলোখিনিকে ধন্যবাদ জনাওঁ কাৰণ তেওঁলোকে যদি আমাক উৎসাহ নিদিলে হয় তেতিয়া আমি এনেকৈ ক'ভিড পেচেণ্ট হৈ আমি ধেমাজিৰ পৰা গুৱাহাটীলৈ যাব পৰা আমাৰ সাহস একেবাৰে নাছিল কিন্তু কৃষি কেনেবাকৈ আমি কিবা কৰি মানে দেহত শক্তি জগাই আমি অকণমান মেডিচিনচ খাই আমি কি কৰিলোঁ আমি ঘৰলৈ গুচি গ'লোঁ ইয়াত এটা কথা উল্লেখ কৰোঁ যে আমি নিজে নিজে আকৌ মেডিচিন খোৱা নাই আমি যেতিয়া আমাৰ টেষ্ট পজিটিভ হ'ল তেতিয়া মানে যিখন হস্পিটেলত নাম মেনশ্যন নকৰোঁ যিখন হস্পিটেলত আমাৰ পজিটিভ টেষ্ট কৰালে আমি ৰেপিড এণ্টিজেন টেষ্ট কৰাইছিলোঁ তেতিয়া তেওঁলোকে ওচৰতে ডক্টৰ বহি আছিলে তেওঁলোকৰ মানে ডক্টৰৰ লগত কনচাল্ট কৰি আমাক মেডিচিনছখিনি দিলে আমি 14 ডেইজৰ কাৰণে যিখিনি মেডিচিন খাবলৈ গোটেইখিনি আমাক দি দিলে চ' তেনেকৈ আমি মেডিচিনছখিনি কণ্টিনিউ কৰি আমি যেতিয়া 15 তাৰিখে আমাৰ ধৰাত পৰিলে 15, 16, 17, 18 তাৰিখে আমি ধেমাজিৰ পৰা ঘৰলৈ গুচি গ'লোঁ মানে গুৱাহাটীলৈ আৰু ঘৰত যোৱাৰ পিছত আমি যেতিয়া টেষ্ট কৰিছিলে তেতিয়াই আমি হোম কোৱাৰেণ্টাইন ছিলেক্ট কৰিলোঁ আৰু তেওঁলোকেও ক'লে যে আপোনালোকে ঘৰতে থাকক ঘৰতে থাকি আপোনালোকে সুস্থ হ'বলৈ চেষ্টা কৰক যদিহে কিবা অসুবিধা হয় তেতিয়া আপোনালোকে আমাক ফোন কৰি দিব আমি তেতিয়া কিবা নহয় কিবা ব্যৱস্থা কৰিম
কিন্তু আমি হোম কোৱাৰেণ্টাইনে চুজ কৰিলোঁ কাৰণ অকলে এনেকুৱা এখন ঠাইত বাচ্চাৰ লগতে হস্পিটেলত থকাটো অসম্ভৱ কাৰণ তাৰ হেল্থৰ কথাও আমি চাব লাগিব সেইকাৰণে আমি হোম কোৱাৰেণ্টাইন চুজ কৰি আমি তিনিদিন থাকি পেলাই আমি ঘৰত গুচি আহিলোঁ আৰু ঘৰত অহাৰ পিছত আমি হোম কোৱাৰেণ্টাইনতে থাকিলোঁ আৰু ল'ৰাক আমি কিন্তু আমাৰ লগতে ৰাখিলোঁ ভগৱানক আমি এটাই প্ৰাৰ্থনা জনাইছোঁ যাতে আমাৰ পৰা আমাৰ ল'ৰাটোলৈ বেমাৰটো নাযায় আৰু তাৰ আগতে মই এটা কথা জনাই দিওঁ যদি আপোনালোকৰ শিশু থাকে আপোনালোকে এটা কথা মনত ৰাখিব যে শিশুৰ গাত তেনেকৈ ভগৱান যদি থাকে লগতে সিহঁতৰ মানে ইমিউনিটি ছিষ্টেমটো অকণমান ষ্ট্ৰং হয় চ' সিহঁতৰ গাত পটককৈ মানে বেমাৰটো নাযায় তথাপি আপোনালোকে এটা কাম কৰিব পাৰে আপোনালোকে ভিটামিন মাল্টিভিটামিন লগতে চৰ্দি কাহৰ মেডিচিনখিনি লগত ৰাখিব যদিহে আপোনালোকৰ কোনোবাৰ লগত শিশু থকা পৰিয়ালৰ যদি কাৰোবাৰ কৰোণা হৈছে তেতিয়া আপোনালোকে সেই বাচ্চাখিনিক সেইখিনি মেডিচিনচ খুৱাই থাকিব এইটো মই নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ কাৰণ যেতিয়া মোৰ আৰু মোৰ হাজবেণ্ডৰ হ'ল চ' তাৰ গাত নগ'লেও মই তাক মানে মেডিচিনচখিনি কণ্টিনিউ কৰাই আছিলোঁ আৰু সেইকাৰণে হয়তো তাৰ অকণমান অকণমান চৰ্দি লগাৰ নিচিনা হৈছিল দুবাৰমান হাঁচি আছিল কিন্তু মই চৰ্দিৰ ঔষধ লগতে ভিটামিনচ গোটেইখিনি তাক কণ্টিনিউ কৰাই আছিলোঁ আৰু এতিয়ালৈকে কৰাই আছোঁ যাতে তাৰ গাত বেমাৰটো নাযায় কাৰণ আমি ডাঙৰ মানুহ আমাৰ যি হয় আমি হেণ্ডেল কৰিব পাৰিম কিন্তু বাচ্চাবোৰৰ হ'লে এইটো আৰু কেনেকুৱা ছিটুৱেশ্যন হৈছে আপোনালোকে সকলোৱে বুজিয়ে পায় আৰু এগৰাকী মাতৃ হিচাপে কিমান মই কেনেকৈ মই তাক ৰাখিছোঁ সেইটো অকল মই জানো মই তাক কেনেকৈ ব্ৰেষ্ট ফিডিং কৰাইছোঁ লগতে তাক লগত খুৱাই লৈছোঁ চ' বহুতখিনি অভিজ্ঞতা মোৰ হ'ল মোৰ জীৱনত সেইকাৰণে মই আপোনালোকক শ্বেয়াৰ কৰিলোঁ যাতে আপোনালোকেও কেতিয়াবা যদি আপোনালোকৰ কাৰোবাৰ এনেকুৱা হয় এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পাব লগতে আপোনালোকে সাহস পাব যে কেনেকৈ এনেকুৱা বিপদৰ পৰা হাত সাৰিব পাৰি যিহেতু আমি হোম কোৱাৰেণ্টাইনত আছিলোঁ আমাৰ ঘৰত মোৰ মা মোৰ ভণ্টিয়ে মোক আমাক ইমানে কেয়াৰ ল'লে যে আমি 14 দিনত একেবাৰে নিগেটিভ আহি গ'লোঁ আমি 28 তাৰিখে মে' মাহৰ 28 তাৰিখে আমাৰ নিগেটিভ ওলালে ৰিজাল্ট আৰু তথাপি আমি এতিয়ালৈকে আমি প্ৰিকশ্যনছ মানি চলিয়ে আছোঁ আৰু যদি আপোনালোকৰো তেনেকুৱা হয় চ' ভয় নাখাব ভয় একেবাৰেই নাখাব অকণমান খোৱা যায় এইটো স্বাভাৱিক আমিও ভয় খাইছিলোঁ কিন্তু ভয় যদিও খায় মনত এটা পজিটিভ থট ৰাখি থ'ব যে আমি ভাল হ'ম যে কাৰোবাৰ যদি হয়ো আপোনালোকে এইটোৱে পজিটিভ থট ৰাখিব যে তেওঁলোকক ভাল কৰাব লাগে চ' ক'ভিডৰ সময়ত আমি কি ধৰণে আমাৰ প্ৰিকশ্যনছ লৈছিলোঁ বা আমাক কেনেকৈ মানে আমাক ৰখা হৈছিলে চ' তাৰে কিছুমান মই ৰেকৰ্ডিং কৰি ৰাখি থৈ দিছিলোঁ একো ফূৰ্তি বুলি নহয় যাতে হেল্প হয় কাৰোবাৰ সেইবাবে মই এনেকৈ ৰেকৰ্ড কৰি থৈছিলোঁ গতিকে ব্লগচোন অকণমান আপোনালোক দেখাই দিওঁ কেনেকৈ কি কি কৰিছিলোঁ 18 তাৰিখে যেতিয়া আমি গ'লোঁ যোৱাৰ পিছত আমাক এইটো ৰুমত থাকিব ক'লে আইচলেট কৰি চ' এইখন দৰ্জাৰে বস্তু দিব আহে খোৱা বস্তু বা যিকোনো বস্তু লাগিলে আৰু এইটো ৰুমত আমি থাকিছিলোঁ একেবাৰে ভাগৰি গৈছিলোঁ বহুত উইক হৈ গৈছিলোঁ বিচনাতে থাকিছিলোঁ যিমান পাৰোঁ তাৰ মাজতো মই আকৌ ৰেকৰ্ডিঙো কৰোঁ আৰু এনিটাইম মাস্ক এনেকৈ পিন্ধিয়ে থাকিব লাগে তাৰোপৰি ফেন দিব নোৱাৰোঁ এয়া চাওকচোন গৰম এইফালে ফেন দিব নোৱাৰি কাৰণ চৰ্দি কাহ হৈ আছিলে আৰু যেতিয়া আমাৰ কিবা বস্তু প্ৰয়োজন হয় এইখন দৰ্জাৰে ভণ্টিয়ে গ্ল'ভছ মাস্ক পিন্ধি আহি আমাক বস্তুবোৰ দি যায় আৰু যিহেতু আমি খোৱা বাচন তেওঁলোকে চুব নোৱাৰে সেইকাৰণে ডিচপ'জেবলতে আমাক খোৱা লোৱা বস্তুবোৰ দিছিল খুব ফ্ৰুটছ খালোঁ সেইকেইদিন ফ্ৰুটছ বহুত খাব দিছিলে লগতে লেমন জুচ গধূলিৰ সময়ত এনেকৈ চুপ দিয়ে কেতিয়াবা ভেজিটেবল চুপ কেতিয়াবা চিকেন চুপ ব্ৰেড এনেকৈ দিছিলে ড্ৰাই ফ্ৰুটছ খাব দিছিলে চ' যিমান পাৰে হেল্ডি হেল্ডি বস্তুবোৰ খোৱাবলৈ যত্ন কৰিছিল মা আৰু ভণ্টিয়ে ভণ্টিয়ে এনেকৈ আমাক খাদ্য দিব আহিছিল ৰুমত 23 মে'ত মোৰ ল'ৰাৰ ছেকেণ্ড বাৰ্থডে আছিল আৰু এই বাৰ্থডেখন ভণ্টিয়ে এনেকৈ পাতিলে আশা নিৰাশ তাৰ লগতে দুখ এইবোৰৰ মাজত ভণ্টিয়ে কেনেকৈ আমাৰ জীৱনলৈ সুখ আনিলে এয়া দেখাইছোঁ চাওকচোন যিহেতু আমি ৰুমৰ পৰা ওলাই আহি পেলাই বেলেগ ৰুমত সোমাবও নোৱাৰোঁ আৰু সিহঁতেও যাব নোৱাৰে সেইকাৰণে বাহিৰত এনেকৈ বাৰ্থডে পাতি আমি বাহিৰৰ পৰা এনেকৈ চাই বাৰ্থডেটো চেলিব্ৰেট কৰিছিলোঁ মোৰ মাৰ ঘৰত এক্সট্ৰাকৈ বাথৰুম আৰু লেট্ৰিনো আছে সেইবাবে আমাক আছুতীয়াকৈ দিয়া হৈছিলে ইউজ কৰিবলৈ আৰু সেই বাথৰুমতে গৈ মই যিখিনি বাচন বৰ্তন আমি ইউজ কৰোঁ নিজেই ধুই আহি এনেকৈ বাৰাণ্ডাতে দি দিছিলোঁ মেলি আৰু এইখিনি কিন্তু মাহঁতক মই চুব নিদিওঁ আৰু সেই বাথৰুমটো অকল মই আৰু মোৰ হাজবেণ্ডেহে ব্যৱহাৰ কৰিছিলোঁ আৰু ভণ্টিয়ে সেই বাথৰুমটো নুচুৱেও লগতে আমি যদি কাষেৰে যাওঁ সেই ঠাইখিনি চেনিটাইজ কৰি দিয়ে কাৰণ যিমান পাৰোঁ ছেফটিকৈ থকাটো খুব ভাল হয় এনেকৈ বাৰাণ্ডাত এটা হেণ্ড ৱাশ্ব আৰু বাল্টিত পানী থৈ দিছিলোঁ যাতে বাহিৰৰ পৰা হাত ধুব পাৰোঁ আৰু এই দুডাল তাঁৰত কাপোৰ মেলি দিছিলোঁ আপোনালোক চবখিনিয়ে দেখাইছোঁ চাওকচোন আপোনালোকৰ
হেল্প হয় সেইবাবে মই এনেকৈ ৰেকৰ্ডিং কৰি ৰাখিলোঁ। এনেকৈ টেবলেটৰ ঔষধ পাতি হৰলিক্স যিবোৰ লাগে সকলোবোৰ থৈ দিছিলোঁ। এনেকৈ ল'ৰাকো হৰলিক্স ভিটামিন জি লাগে খুৱাই আছোঁ যিমান পাৰোঁ, আৰু যিমান পাৰোঁ ৰুমটো চাফ চিকুণকৈ দুবাৰ মুচিছিলোঁ, ৰাতিপুৱা এবাৰ আৰু গধূলি এবাৰ। তাৰপিছত ধূপ ধূনা জ্বলাই চেনিটাইজ কৰি দিছিলোঁ বিছনা, দুদিনৰ মূৰে মূৰে বিছনা চাদৰবোৰ ধুই দিছিলোঁ। খোৱা লোৱা সময়মতে দিছিলে, আধা ঘণ্টা বা এক ঘণ্টাৰ মূৰত খাদ্য আকৌ আহিয়ে পায়, নন ষ্টপ খাদ্য খাবলৈ দিছিলে। এক্সাৰচাইজ কৰিছিলোঁ, তাৰ লগতে ষ্টীম লৈছিলোঁ আৰু গাৰ্গল কৰিছিলোঁ। গৰম পানী যিমান লাগে সিমানে দি দিছিলে আৰু যিমান পাৰোঁ নেমু খাইছিলোঁ আমি। প্লাছ আপোনালোক মই এটা কথা জনাই দিওঁ, যেতিয়া আপোনালোকৰ কাৰোবাৰ বা আপোনাৰ যদি এনেকুৱা ধৰণৰ বেমাৰ হয় মানে কোভিড-19, তেতিয়া আপোনালোকে সদায় মনত পজিটিভ থটছ ৰাখিব, ভাল কিতাপ পঢ়িব, চিনেমা চাব, কমেডি শ্ব'জবোৰ চাব, তাৰ লগতে আপোনালোকে সদায় এক্সাৰচাইজ কৰিব, দিনত পাৰিলে 3 বাৰ আপোনালোকে যোগাসন কৰিব। আৰু এইটো অকল মই নিজৰ অভিজ্ঞতাৰ পৰা নহয়, বহুতৰ পৰা শুনিছোঁ। লগতে দেৱোত্তম ছাৰৰ কথা ইয়াত মই মেনশ্যন কৰিম, কাৰণ তেওঁ এইকেইদিন ইমানেই ভাল ভাল ভিডিঅ' তেওঁ বনাই আমাক সকলোকে জনাই আছে। চ' তেওঁৰ ভিডিঅ' চাই চাই বহুতখিনি ইনস্পিৰেশ্যন পাইছোঁ আৰু তেনেকৈ আমি কিছু সকাহ পাই পেলাইও অকণমান হ'লেও ভাল হৈছোঁ বুলি আপোনালোকক ক'ব লাগিব। চ' ছাৰক বহুত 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 ধন্যবাদ জনাইছোঁ এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে আপোনালোকক মই ক'লোঁ যে ফাৰ্ষ্ট হ'ল আপোনালোকে খাদ্য একেবাৰে ভালদৰে খাব লাগিব, মেডিচিনছ কণ্টিনিউ কৰিব লাগিব, কিছুমান এনেকুৱা এণ্টিবায়'টিক দিয়ে যিবোৰ মানুহে খাবলৈ টান পায়, কিন্তু আপোনাক যিখিনি কোৰ্ছ দিয়ে সেইখিনি কমপ্লিট আপুনি কৰিলে আপুনি নিশ্চয় আৰোগ্য হ'বই। লগতে আপুনি গাৰ্গল কৰিব লাগিব, দিনত প্ৰায় 3-4 বাৰতকৈ বেছি পাৰিলে কৰিব লাগে। গৰম পানী অকণমান নিমখ দি পেলাই গাৰ্গল কৰিব। তাৰপিছত আপোনালোকে ষ্টীম যিমানবাৰ পাৰে ষ্টীম ল'ব, এইটো দেৱোত্তম ছাৰেও কৈছে, দেৱোত্তম ছাৰৰ কথা শুনিয়ে আমি কৰিছোঁ এইবোৰ। আৰু ডক্টৰেতো ছাজেষ্ট কৰিছেই আপুনি যিমান পাৰে ষ্টীম ল'ব, আমি এতিয়াও ষ্টীম লৈ আছোঁ যাতে বেমাৰটোৰ আমাক আকৌ পষ্ট ক'ভিড কমপ্লিকেশ্যনছবোৰ যাতে আমাৰ নাহে সিমানখিনি আমি চেষ্টা কৰি আছোঁ। বাকী ভগৱানে জানে কি হয়। তাৰ মাজতে মানে আমি হোম কোৱাৰেণ্টাইনত থাকোঁতে আমাৰ ল'ৰাৰ বাৰ্থডে আছিল আৰু সেই বাৰ্থডেখনো কেনেকৈ পাতিলোঁ তাকো অকণমান স্নেপশ্বট আপোনালোক দেখাই দিওঁ। দুখৰ মাজতো সুখ কেনেকৈ আনিব পাৰি সেইখিনি আপোনালোকে দেখিব এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে যদি পাৰে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব যাতে মোৰ নিচিনা মোৰ পৰিয়ালত যিখিনি হ'ল সেইখিনি আপোনালোকৰ বা আপোনাৰ যদি কাৰোবাৰ হয় সেইখিনি চাই পেলাই বহুত পজিটিভ থটছ মনত আনি ইনস্পিৰেশ্যন পায়। গতিকে আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ। যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ এটা লাইক কৰিব, যদি কাৰোবাক শ্বেয়াৰ কৰিব বিচাৰে তেনেহ'লে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰে, কাৰোবাৰ হেল্প হ'ব। আৰু যদি প্ৰথমবাৰলৈ মোৰ চেনেলটো চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভগৱানক প্ৰাৰ্থনা জনাওক যাতে আমাৰ আকৌ ক'ভিড নহয়, কাৰণ আৰু ময়ো জনাইছোঁ যাতে আপোনালোক কাৰো জীৱনত এনেকুৱা ধুমুহা নাহে। গতিকে আজিলৈ ধন্যবাদ।